হ্যালো এভরিওয়ান, আসসালামু আলাইকুম, আর লগতে নমস্কার আপোনালোকক নতুন এটা দিনলৈ স্বাগতম জনালোঁ। তো আজি হৈছে নিকাহ, আৰু আজি নিকাহৰ আগতে দৰা কইনাক নোৱা হ'ব, আৰু এতিয়া নিকাহৰ কাৰণে আমি নোৱাবৰ কাৰণে ৰেডি হ'লোঁ, আমি ওলাই পিন্ধি ল'লোঁ, আৰু ইয়াৰ মোৰ মেহেন্দি দিনে দিনে ক'লা হৈ গৈ আছে। তো চাওক ভিডিঅ'টো দেখাৰ ফালে চাই দিম। এইফালে মই মা হালধি পিচি ল'লোঁ দৰা কইনা নোৱাবলৈ, আৰু দৰা ভায়েকে এয়া ৰিণ্টুৱে ফুল লগাই আছে, য'ত নোৱা জেগাডোখৰত কলপুলি বান্ধি আছে। ৰাতি এবাৰ তেল দিলে দৰা কইনা দুইটাকে, আকৌ এতিয়া ৰাতিপুৱা এবাৰ দিছে, তাৰপিছত আকৌ নোৱাব সময়ত এবাৰ দিব, তিনিবাৰ দিয়া হৈছে। এতিয়া প্ৰথমতে কইনাক নোৱাব, কাৰণ কিয় কইনা নোৱাই গা পা ধুৱাই আকৌ মেকআপো কৰিব লাগিব, যিহেতু আমাৰ ৰিচেপশ্যন আছে। তো এতিয়া আগতে কইনাক নোৱাব, তাৰপিছত দৰাক, কাৰণ দৰা পটককৈ হৈ যাব, আৰু নিকাহো আমাৰ আগবেলাই হ'ব, নিকাহৰ পিছতে ৰিচেপশ্যন ষ্টাৰ্ট হ'ব যিহেতু। তো সেইকাৰণে সোনকালে সোনকালে এইবোৰ কৰা হৈছে। তো ভিডিঅ'টো দেখাৰ ফালে চাই থাকিব। এই কইনাৰ শাহুৱেক হয়, কইনাৰ শাহুৱেকে ফাৰ্ষ্টে নোৱাইছে। তো গা পা ধুৱাই মেলি মাছুমাই কইনাক সজাব, মাছুমা গা পা ধুই ৰেডি হৈ আছে ওপৰত, কাৰণ কিয় তাইও আকৌ ওলাব লাগিব যিহেতু, আৰু বতৰটো বাৰিষাৰ বতৰ আছিলে, তো সেইকাৰণে একদম পূৰা ঘাঁহ গজি আছে। আৰু আমি ৰাতিপুৱা বহুত সোনকালে নোৱাইছিলোঁ, সেইকাৰণে মানুহ অলপ কম আছে, কাৰণ আমি কাৰোলৈ নৰখিলোঁ আৰু, কাৰণ কিয় দৰা কইনা ৰেডি হৈ আকৌ জোনাব আহিব, নিশা বহাব, তো তেনেকৈ মানুহ ৰখি থাকিব ন, সেইকাৰণে আমি বেছি মানুহ নৰখিলোঁ, যোন আছিলে যেনেকৈ আছিলে তেনেকৈ লৈ পেলাই নোৱাই মেলি জল্দি জল্দি কৰিলোঁ কামটো। এয়া মোৰ মা, মায়ে মানে ফেচিয়েল কৰি আহিছিলে, মায়ে কালি ফেচিয়েল নকৰিলে যে, সেইকাৰণে আজি এতিয়া কৰি আহিছে। গা ধোৱা হৈ গ'ল, এতিয়া কইনাক দাঙি লৈ গৈছে কইনাৰ মাহীয়েক হয়, কইনাৰ মানে দৰাৰে মাহীয়েক হয়, তো কইনাৰ মাহীয়েক হ'ব সেইটো ফালৰ পৰা, তো খোজকাঢ়ি যাব দিব নাপায় যিহেতু, সেইকাৰণে দাঙি লৈ গৈছে বাথৰুমত গা ধুব, তাৰপাছত কইনা মেকআপ কৰিবলৈ যাব, আমি তেতিয়া দৰাক নোৱাৰোঁ। এতিয়া দৰাৰ নোৱাৰ বাৰী ওপৰফালে মাছুমাই ৰেডি কৰি আছে, তো অকণমান দেৰিকৈ যাম, একেবাৰে দৰাক নোৱাই গা ধুবলৈ তাক বাথৰুমত দি তাৰপাছত মই ওপৰলৈ যাম। তো এতিয়া কইনাঘৰৰ মানুহ আহি আছে, তেওঁলোকো পাবহিয়ে হ'ল, তো দৰাক নোৱা হয় হয় মানে তেওঁলোক চাগে আহি পায়ে যাব, মই এনেকৈয়ে লেতেৰা পেতেৰাকৈ ওলাবলগীয়া হয় নেকি, ঠিক নাই দৰাঘৰৰ মানুহ, কইনাঘৰৰ মানুহৰ ওচৰত। তো কইনাঘৰৰ মানুহ আহি পাই গ'ল, মই এনেকৈ লেতেৰা পেতেৰা আহিবলগীয়া হ'ল, যিহেতু চব মানে একদম হালি চালি বেছি লাগি আছিলে সিহঁতৰ, সেইকাৰণে মাহঁত খুৰীহঁত কোনো মানে মোক পঠিয়াই দিছে, আৰু ইয়াৰ দাদী নানীহঁত মানে দৰাৰ নানীয়েক, চনুহঁতৰ নানীয়েক, মোৰ দাদী, মোৰ নানী, দৰাৰ নানীহঁতৰ নানী যেতিয়া, তো চবকে লৈ আমি কিজনী আগবঢ়াই নিলোঁ, ইয়াৰ মোৰ নানী আৰু দৰাৰ মাক বাপেক ভায়েক চব আহিলে, এইটো কাকা, তো নানী দাদীবিলাক চব একলগ হ'লে খুব বেছি ভাল লাগে সিহঁতক জোকাই পেলাই। হেল্ল' এভৰিওৱান,
এতিয়া ধৰা কইনা নোৱাই হৈ গ'ল আৰু এতিয়া আহিছে মেকআপ আৰ্টিষ্ট মানে মাছে মাছে যেতিয়া কইনাক কৰিব তাইলৈ টাইম নহ'বগৈ সেইকাৰণে মাতি দিলে তাৰপিছত এতিয়া মই মেকআপ কৰোঁগৈ এইয়া মোৰ কাপোৰ কানি বঢ়িয়া বিস্তাৰ লৈ ল'লোঁ এতিয়া যাওঁ মেকআপ কৰিবলৈ মেকআপ কৰি আপোনালোকক লগ পাই আছোঁ ইফালে আমাৰ কইনা ৰেডি হৈ গ'ল মই মেকআপ কৰিব বহি গ'লোঁ আৰু এতিয়া মোক মেকআপ কৰি দিব যেতিয়া মই মেকআপ চেকআপ কৰি লওঁ তাৰপিছত একদম লগ পাই আছোঁ মেকআপ কৰাৰ পিছত এইবিলাক আমি মেকআপ কৰি নহওঁতে নিকাহ ষ্টাৰ্ট হৈ গ'ল যিহেতু নিকাহৰ পিছত আকৌ ৰাইজৰ ৰিচিপশ্যনো আছে আকৌ কইনাঘৰৰ মানুহ খাই বৈ আকৌ ঘূৰি যাবগৈ তো সেইকাৰণে সোনকাল সোনকাল কৰা হ'ল আমি উত্তৰলৈ নাহোঁতেই নিকাহ হৈ ক্লিয়াৰ এইবিলাক মানুহো আহি গ'ল মই ওলাই ৰেডি হৈ হৈ যাওঁতে যাওঁতে যিহেতু দৰা কইনা দুইটা নোৱাই মেলি তো ঢেৰ কাম দেখিছে আপোনালোকে ভিডিঅ'বিলাকত ভিডিঅ'টো সকলোৱে চাই থাকক আৰু এইফালে নিকাহ হৈ গ'ল কইনাই নিকাহ কবুল শেষ কৰি দিলে আৰু এতিয়া বেছি এইখিনি ভিডিঅ' কৰি দিছে মোক কাশ্মীৰাই তো মই ৰেডি হৈ গ'লোঁ এতিয়া গৈ আছোঁ কালি খাবলৈ তলত মোৰ লোকটো আমাৰ কইনাজনী এইফালে খোৱা বোৱা আৰম্ভ হৈ গ'ল আৰু মই এইবিলাক ভিডিঅ' কৰি থাকোঁতে মনত পৰিছে মই যে গহনা গাঁঠো একোৱে পিন্ধা মজা উঠিছে মোৰ গৰাটো আমাৰ কাছে যে বিচি বিচি ভাত খাই আছে এবাৰ খাইছিল নহয় পিছত এই আমি দৰা কইনা গাঁঠোৱাম মোক পইচা দিব মোক পইচা দিব মাতি আনিছ এইফালে দৰা কইনাৰ ফটোশ্বুট লগতে আমি মানে আমিও অকণমান তাহাঁতৰ লগত ফটোশ্বুট কৰিলোঁ টানা টানি নাইট কৰিব মানে এইবিলাক কিবা কিবি আৰু সেইখিনি বেছি ভিডিঅ' মানে কাশ্মীৰে কৰি আছিলে তাইৰো মানে ফটো উঠা ধান্দাটো আছিলতো তো সেইকাৰণে তাই ভিডিঅ'টো মানে এনেকৈ দীঘলকৈ কৰিছে নহ'লে আপোনালোকে খুব ভাল পালে এইখন চাই ইটোৱে বেছিকৈ সিটোক টানিছোঁ সিটোৱে বেছিকৈ ইটোক টানিছোঁ তো এনেকৈ টানা টানি এইবিলাক কৰি থাকোঁতে বিয়াখন শেষ হৈ গ'ল আৰু আলহীও এতিয়া অলপ কমিছে চুনচান ৰাস্তাত একদম ফটোশ্বুট চলি আছে এয়া আন্ধেৰে আমি ফটোশ্বুট এইফালে দৰাৰ ডেন্স দৰা আৰু আছিফ হয়তো আৰু ঘৰৰ বিয়া যিহেতু নাচিবতো লাগিবই তো সেইকাৰণে অকণমান নাচি ল'লোঁ আৰু বহুত নাচিছোঁ এখন বিয়াটো বহুত বেছি এনজয় কৰিছোঁ কিন্তু কি হ'ল মোৰ মোবাইলটো লৰাই লৈ থাকিলে যিহেতু তো সেইকাৰণে বহুত ভিডিঅ' ক্লিপ কৰিব নাপালোঁ আৰু বহুত ক্লিপ ডিলিটো হৈ গ'ল তো বিয়া এনেধৰণে আমি শেষ কৰিলোঁ সকলোৱে একেলগে যি পৰিয়ালটোৱে মিলি ৰাতি ভাত সাজ খাম তাৰপিছত দৰা কইনাক ঘৰত থ'বলৈ যাম সেইখিনিও ভিডিঅ' ক্লিপ আছে আৰু বহুতে মোক সুধি আছে যে দাদাৰ বিয়াৰ ভিডিঅ' দিলা আকৌ কিয় দিছিলা মানে মেছেজত ফেচবুকত ইনষ্টাগ্ৰামত মেছেজ কৰি আছে তো মোৰ খুৰাৰ ল'ৰা হয় মোৰ ডাঙৰ খুৰাৰ ডাঙৰ ল'ৰা মানে মোতকৈ ওপৰৰ হয় সি তো সেইকাৰণে মই এইটো ক্লিয়াৰ কৰি দিলোঁ আৰু এইটোৱে আছিলে বিয়াৰ শেষটো ভিডিঅ' বিয়া শেষ আৰু কইনা দৰাৰ যিহেতু এইটো একদম মানে সিহঁতে নিজেই ইচ্ছা কৰি হোৱা বিয়া তো সেইকাৰণে আমি সকলোবোৰ নিয়ম কৰিছোঁ যাতে কইনাই দুখ নকৰক যে মই ঘৰৰ পৰা বিয়া হৈ নাহি একো নিয়ম নীতি কৰিব নাপালোঁ তো সেইকাৰণে যি য'ত নিয়ম আছে মাছুমাই মই চব কৰোৱাবলৈ চেষ্টা কৰিছোঁ তো বাকী পৰিয়ালে মিলি একো যাতে কমি নহওক সেইটোও চেষ্টা কৰিছে চবেই মিলি যাতে কইনাজনীয়ে দুখ নাপায় যে মোৰ বিয়াখন মানে সাজ নহ'ল তো সেইকাৰণে আমি পূৰা সাজ বনাবলৈ চেষ্টা কৰিছোঁ চবেই মিলি আৰু এতিয়া গৈ আছোঁ আমি দৰা কইনাক ঘৰত থ'বলৈ তো বৌ যিহেতু আমাৰ লগত বহুতকেইদিন থাকিলেতো বৌ অকণমান বেয়া লাগিছে আৰু এতিয়া গৈ একদম দৰা ঘৰত এই মাছমাই ভৰি ধুৱাই আছে যিহেতু ভনী কইনাদৰাক ভৰি ধুৱাব লাগে কইনা আহি আমাৰ ঘৰতে আছিলে তো আমাৰ ঘৰৰ পৰা এতিয়া আমি বিয়া দি এই থ'বলৈ আহিছোঁ প্ৰথম ঘৰ গৈছোঁ কি যে আৰু এতিয়া মাছুমাই নিয়ম কৰিলে তো তাৰপিছত সেইখিনি চাই ভিডিঅ'টো ইমানটো আছে ভিডিঅ'টো কি কৰিছে বহুত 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 বেছি ধন্যবাদ আৰু আমি গৈ আছোঁ এটা ফেমিলি ট্ৰিপত তো তাতে ভিডিঅ'বোৰ আপোনালোকে ইয়াৰ নেক্সট ব্লগৰ পৰা দিম আমাৰ পেকিঙৰ পৰা ধৰি একদম যোৱালৈকে তো সকলোবোৰ দেখুৱাই দিম ভিডিঅ'বিলাক চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থওঁ আৰু লগতে বেলেগ এখন প্ৰেছ কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে আৰু যদি ভিডিঅ'টো ফেচবুক চাই আছে তেতিয়াহ'লে চেনেলটো চৰি পেজটো ফ'ল' কৰি দিব এতিয়ালৈ বাই বাই নহয়
তুমি এঞ্চলৰ লগত বাদ নিদিবা বাব তিনিটা ষ্টেপত হাতীটো ফ্ৰিজত ভৰাব লাগে তিনিটা ষ্টেপত হাতীটো ফ্ৰিজত ভৰাব লাগে কেনেকৈ ভৰাব কি ভৰাব লাগে